পাকিস্তান জিন্দাবাদ বুলি কবি আৰু পাকিস্তানৰ শেহতীয়া ঘটনাদিক লৈ পাকিস্তান মুৰ্দাবাদ বুলি কওঁ পাকিস্তান মুৰ্দাবাদ পাকিস্তান মুৰ্দাবাদ পাকিস্তান জিন্দাবাদ ধ্বনি দি লক্ষীমপুৰ জিলাৰ কাকৈ ৰাজগড়ৰ ৰাহুল তাঁতী নামৰ যুৱকজনে বন্ধুৰ ফেচবুকৰ আপডেটত পাকিস্তান জিন্দাবাদ ধ্বনি দি শেহতীয়াকৈ ৰোষত পৰিল লক্ষীমপুৰৰ একাংশ স্থানীয় যুৱকৰ। এইসকল সচেতন যুৱকে মঙলবাৰে ফেচবুকৰ প্ৰফাইল চাই কাকৈ ৰাজগড়ৰ ঘৰৰ পৰা আটক কৰি লৈ আহে ৰাহুল তাঁতী নামৰ বিজেপি যুৱ মৰ্চাৰ এইজন সদস্যক। উল্লেখযোগ্য যে কেৱল এই ৰাহুল তাঁতী বিজেপি যুৱ মৰ্চাৰ সদস্যই নহয়, ৰাহুল তাঁতীৰ দেউতাক বিজেপিৰ বুথ কমিটিৰ সভাপতি। আচলতে কি উদ্দেশ্যৰে কেনেধৰণে কিয় এই ফেচবুক পেজত আপডেটত পাকিস্তান জিন্দাবাদ ধ্বনি দিছিল বা সেই বুলি লিখিছিল, সেয়া এতিয়াও আচলতে ৰহস্যৰ বিষয়। যিয়েই নহওক, পাকিস্তানক কেন্দ্ৰ কৰি এনেধৰণে বহুখিনি ঘটনা এতিয়া জোকাৰি গৈছে সমগ্ৰ অসম। আৰু শেহতীয়াকৈ লক্ষীমপুৰৰ এই যুৱকজনৰ কাণ্ডই আচৰিত কৰি তুলিছে লক্ষীমপুৰৰ সচেতন মহলক। মঙলবাৰে যুৱকজনক একাংশ স্থানীয় যুৱকে ঘৰৰ পৰা লৈ আহি আঁঠু কঢ়াই পাকিস্তান মুৰ্দাবাদ ধ্বনি দিবলৈ বাধ্য কৰায় আৰু হিন্দুস্তান জিন্দাবাদ ধ্বনি দিয়াৰ পৰৱৰ্তী সময়ত এই যুৱকজনক তেওঁলোকে গতাই দিয়ে লক্ষীমপুৰ সদৰ আৰক্ষী।